আপা বৰমন ৰব ৰব পলাবলৈ চেষ্টা নকৰিব আপুনি আমাক বহুত দিন দৌৰাইছে হয় ছাৰ নহয় ছাৰ ও ছাৰ আই এম সৰি ৰেস্পেক্ট মি ছাৰ ও ছাৰ মোক নেন দিয়ে মই নিৰ্যোগী মানুহ বিলিভ মি ছাৰ প্লিজ এইবাৰৰ কাৰণে বাচো আৰু মোৰ জীৱনত বহুত দুখ আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।